দুর্গোৎসবৰ পাছতেই ৰাজ্যত আকৌ ভোটযুদ্ধ। পাঁচ বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ দিন ঘোষণা নিৰ্বাচন আয়োগৰ। 30 অক্টোবৰত হাওড়া, মৰিয়নী, তামুলপুৰ, গোসাইগাঁও আৰু ভৱানীপুৰত অনুষ্ঠিত হ'ব নিৰ্বাচন। মঙলবাৰে দেশৰ নিৰ্বাচন আয়োগে 5 সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে দিনবাৰ ঘোষণা কৰিলে। উপ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন 10 অক্টোবৰ, মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন 16 অক্টোবৰ, 2 নৱেম্বৰত ঘোষণা হ'ব আটাইকেইটা সমষ্টিৰ ফলাফল। নির্বাচন আয়োগৰ এই ঘোষণাৰ পাছতেই মাজুলীত বিধায়ক পদ ত্যাগ কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। মঙলবাৰে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আমাৰ মাজুলী সমষ্টিৰ পৰা যি প্ৰতিনিধিত্ব কৰিছিলে অসম বিধানসভাত, সেই পদটোৰ পৰা আজি তেখেতে পদত্যাগ কৰিছে। আৰু ইয়াৰ লগে লগে 5 সমষ্টিৰ উপ নিৰ্বাচনৰ দিনাই মাজুলীতো ভোটগ্ৰহণ হোৱাৰ সম্ভাৱনা প্ৰবল হৈ পৰিল। উপ নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ মাত্ৰেই তৎপৰতা বিৰোধী কংগ্ৰেছৰ। আটাইকেইটা সমষ্টিৰ নিৰ্বাচনৰ বাবে এতিয়ালৈ 48গৰাকীয়ে প্ৰাৰ্থিত্ব বিচৰাৰ তথ্য দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। আৰু এতিয়ালৈকে আমি সৰ্বমুঠ 48খন আবেদন পাইছোঁ প্ৰাৰ্থীসকলৰ পৰা। গোসাইগাঁৱত 5খন, ভৱানীপুৰত 11খন, তামোলপুৰত 4খন, মাজুলীত আমি আশা কৰিছিলোঁ নিৰ্বাচন হ'ব বুলি 13খন, মৰিয়নীত 10খন আৰু থাওৰাত 5খন। কংগ্ৰেছৰ বাবে নহয়, আসন্ন উপ নিৰ্বাচন বিজেপিৰ বাবে হ'ব প্ৰবল প্ৰত্যাহ্বান, দাবী দলটোৰ কাৰ্যকৰী সভাপতি জাকিৰ হোসেন সিকদাৰৰ। হ'বলগা 5টা বিধানসভাৰ উপ নিৰ্বাচনৰ কাৰণে সম্পূৰ্ণভাৱে সাজু হৈ আছোঁ। আহি থকা উপ নিৰ্বাচনত কংগ্ৰেছে ভাল ফল লাভ কৰিব। উপ নিৰ্বাচন কংগ্ৰেছৰ কাৰণে প্ৰত্যাহ্বানমূলক একো নাই, বিজেপিহে প্ৰত্যাহ্বান গ্ৰহণ কৰিছে। আজি বিজেপিহে যুঁজি আছে আমাৰ লগত। ইপিনে কংগ্ৰেছৰ এই অভিযোগ লজ্জাত কৰি ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ দাবী আটাইকেইটা সমষ্টিতেই জয়ী হ'ব বিজেপি মিত্ৰজোট। লগতে যি 5টাকৈ বিধানসভাৰ ঘোষণা কৰিছে, এই 5টাতে আমাৰ মিত্ৰশক্তি হওঁ, আমি সকলো মিলি এক সুন্দৰ ফলাফল আনিবলৈ আমি সক্ষম হ'ম। ইতিমধ্যে থাওৰা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে প্ৰাৰ্থী ঘোষণা কৰাৰ ৰাইজৰ দলৰ তৎপৰতাও বাঢ়িছে 2-1 সমষ্টি। বিজেপিক বিশ্বাসঘাতক আখ্যা দি অখিল গগৈৰ দাবী, থাওৰা মৰিয়নী দখল কৰিব ৰাইজৰ দলে। থাওৰাৰ সুশান্ত বৰগোহাঁই, তেওঁ অসমীয়া জাতিক বিশ্বাসঘাতকতা কৰিছে, থাওৰাবাসীক বিশ্বাসঘাতকতা কৰিছে। আপোনালোকে সকলোৱে জানে যে ৰূপজ্যোতি কুৰ্মী, তেওঁ মৰিয়নীবাসীক বিশ্বাসঘাতকতা কৰিছে, অসমবাসীক বিশ্বাসঘাতকতা কৰিছে। তো গতিকে উজ্জনি অসমত আমি আমাৰ মূল থিম হিচাপে বিশ্বাসঘাতকতাৰ বিপৰীতে বিশ্বাসযোগ্য আৰু আপোচবিহীন সংগ্ৰামী। কংগ্ৰেছৰ আন এক গোপন এজেণ্ডা আহি পৰিছে ND24ৰ হাতত। উপ নিৰ্বাচনৰ বাবে মাজুলীত কংগ্ৰেছৰ প্ৰাৰ্থিত্ব 13গৰাকীয়ে বিচাৰিছে যদিও অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত মাজুলী আসনখন অসম জাতীয় পৰিষদক এৰি দিব বিচাৰিছে কংগ্ৰেছে। উল্লেখযোগ্য যে অসমৰ 5 বিধানসভা সমষ্টিসহ দেশৰ 30টাকৈ বিধানসভা আৰু 3টা লোকসভা সমষ্টিত 30 অক্টোবৰত অনুষ্ঠিত হ'ব নিৰ্বাচন। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।